4টা কণী ল'ব আৰু এনেদৰে 4টা কণী ভাঙি ল'ব। তাৰপিছত আপোনাৰ তাতে ঘি 2 চামুচ দিব আৰু চেনি 1.5 চামুচ দিব, ডাঙৰ চামুচ দি। এয়া চেনি 2 চামুচ, ঘিউ সমানে 2 চামুচ দিব যাতে কণীৰ গোন্ধ নাথাকে। সামান্য নিমখ দিব। এতিয়া ভালদৰে ফেটি ল'ব। ফেটি কম জুইত লাহে লাহে লৰাই থাকিব। যেতিয়ালৈকে দানা দানা নহয় তেতিয়ালৈকে লৰাই থাকিব। এনেকৈ হিলাই থাকিব। এয়া লাহে লাহে হৈ আহি আছে। ধুনীয়া দানা দানা হয়, অকণ হালধীয়া কালাৰ আহিব। এটা ধুনীয়া স্মেল এটা আহিব, ঘিৰ স্মেল আহিব। প্ৰায় হৈ আহিছে। এতিয়া 2টা তেজপাত, 2টা লং, ইলাচি এনেদৰে মই দি দিলোঁ আৰু অকণমান ফ্ৰাই নাৰিকল টুকুৰা। এয়া দানা দানা হৈ গ'ল, ধুনীয়া হৈছে, এটা বৰ ধুনীয়া স্মেল ওলাইছে। এতিয়া গৰম গৰম ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰে। সৰু সৰুকৈ চেৰি কাটি দিলে দেখিব ভাল লাগে আৰু অন্য একো নাই। এনেকৈ চেৰি 2-4টা কুটি কুটি ধুনীয়াকৈ দিলে হালধীয়াৰ লগত ৰঙা দেখি ভাল লাগে। আপোনাৰ খুচি আপুনি বহুত ধৰণৰ ডিজাইন কৰি দিব পাৰে। মই জাষ্ট চিম্পল এটা দেখুৱালোঁ। এনেদৰে কণীৰ হালোৱা বনাই খাবচোন ঘৰত।